সহায়ৰ হাত কেজনমান যুৱকৰ। এফএম2 ইউটিউব চেনেলৰ কেজনমান যুৱকে বুঢ়া চাপৰিৰ উস্তাদিত পৰিয়ালক সহায়। উস্তাদি লোকৰ মাজত খাদ্য সামগ্ৰীৰ বিতৰণ এইসকল যুৱকৰ। বুঢ়া চাপৰিৰ উচ্ছেদ হোৱা পৰিয়ালক খাদ্য সামগ্ৰী বিতৰণ কৰে ৰূপহী হাটৰ কেইজনমান যুৱকে। কিছুদিন পূৰ্বে বুঢ়া চাপৰিত চলিছিল বৃহৎ উচ্ছেদ অভিযান। উচ্ছেদ হোৱা লোকৰ নাই থকাৰ কোনো সুবিধা, নাই ঘৰ দুৱাৰ, হাহাকাৰ কৰিবলগীয়া হৈছে খাদ্যৰ বাবে। সেয়েহে ওলাই আহিল কেইজনমান যুৱক। কণ কণ শিশুৱে খাদ্যৰ বাবে কৰিছে হাহাকাৰ। উচ্ছেদ হোৱা লোকৰ বাবে আগবাঢ়ি আহিল এফএম2 ইউটিউব চেনেল আৰু গ্লোবেল নাইন ষ্টাৰ ছচাইটিৰ কেইজনমান যুৱক। ইউটিউব চেনেল আৰু ফেচবুক পেজ আছে আৰু গ্লোবেল নাইন ষ্টাৰ যোনটো এটা হেৰি এন জি অ' এটা আছে, এইটোৰ প্ৰচেষ্টাত আৰু আমাৰ ৰাইজৰ সহায় সহযোগিতাত আমি যোনটো আপোনাৰ এই সুতিৰ পাৰ স্থিত ফুলতলা আৰু আপোনাৰ লাৰিমাৰি এইফালে যোনটো উচ্ছেদ অভিযান হৈছিলে তাতে আমি ৰাইজৰ সহায় সহযোগিতাত আজি আমি অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী লৈ আহিছোঁ আৰু ইয়াতে আহি বিতৰণ কৰিছোঁ। কেইজনক বিতৰণ কৰিছে আপোনালোকে? এতিয়ালৈকেতো আমি প্ৰায় এশ আৰ্থিক অৱস্থা বহুত বেয়া হৈ আছে, সিহঁতৰ নিজা কোনো ঘৰ নাই, তাৰ কাৰণে আমি আৰু চেষ্টা কৰিম যাতে অনাগত দিনত আকৌ যাতে এনেকৈ আহিব পাৰোঁ আৰু অসহায় লোকসকলৰ পাছত অসহায় লোকৰ পাহত যাতে কাষত থিয় হ'ব পাৰোঁ। আপোনালোকে কোনটো ইউটিউব চেনেল আছিল, নামটো কি আছিলে? এফএম2 ইউটিউব চেনেল। উচ্ছেদ হোৱা লোকৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰে। চাউল দাইল, আলু মিঠাতেল, বেঙেনা নিমখ আদি সকলো বিতৰণ কৰে। প্ৰায় এশজনৰ মাজত বিতৰণ কৰে খাদ্য সামগ্ৰী। অনাগত দিনত উচ্ছেদ হোৱা লোকৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰিব বুলি জানিব দিয়ে, লগতে চৰকাৰলৈ আহ্বান জনায় সেইসকল লোকক সংস্থাপন দিবলৈ। নিউ ডেস্ক এন2।